আৰু মাত্ৰ কেইটামান দিন। এইবাৰ উৎসৱৰ বতৰত মহানগৰবাসীক উপহাৰ দিব চৰকাৰে। সুপাৰ মাৰ্কেটৰ উৰণীয়া ক্ষেত্ৰত শেষ পৰক দিয়াত ব্যস্ত শ্ৰমিকসকল। গুৱাহাটী মহানগৰীত নতুন সংযোজন, শীঘ্ৰেই মুকলি হ'ব 1.2 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন নতুন টি আকৃতিৰ উৰণীয়া সেতু। আৰু এতিয়া দেৱালত প্ৰেম, দেৱালত গান আৰু অসমৰ অপৰূপ সংস্কৃতিৰ চানেকি দাঙি ধৰাত ব্যস্ত হৈ পৰিছে চিত্ৰশিল্পীসকল। ছুপাৰ মাৰ্কেটৰ উৰণীয়া সেতুৰ মুকলিৰ দিন ধাৰ্য 4 নৱেম্বৰ 2021। যেন এক দীঘলীয়া অপেক্ষা আৰু যন্ত্ৰণাৰ উপশম হ'ব ছুপাৰ মাৰ্কেটৰ উৰণীয়া সেতুখন। মহানগৰীত এতিয়া গাড়ীখন লৈ ওলাব নোৱাৰা অৱস্থা। উৎকট গৰমে দহা পৰিৱেশত এচি গাড়ীখন লৈ ওলাই আহিলেও দিছপুৰৰ কেঁকুৰা চেপা সদৃশ যানজঁটে অতিষ্ঠ কৰে জনতাক। তাতেই আকৌ পেট্ৰল ডিজেলৰ মাধমাৰ। সেয়েহে হয়তো এতিয়া নৱনিৰ্মিত উৰণীয়া সেতুখনৰ মুকলিৰ তাৰিখ শুনি স্বতঃস্ফূৰ্তভাৱে জনতাৰ মুখত বিৰিঙিছে হাঁহি। ছুপাৰ মাৰ্কেটৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য এতিয়া আগবাঢ়িছে পূৰ্ণগতিত। সম্পূৰ্ণ হৈছে প্ৰায় 50% কাম। 127.22 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা হৈছে এই উৰণীয়া সেতুখন। এই উৰণীয়া সেতুখনে সংযোগ কৰিছে খানাপাৰা, গণেশগুৰি আৰু লাজগেটক। টি আকৃতিৰ উৰণীয়া সেতুখনৰ মুঠ দৈৰ্ঘ্য 1205 মিটাৰ। ইতিমধ্যেই সম্পন্ন হৈছে প্ৰায় 95% নিৰ্মাণ কাৰ্য। বহুত বহুত ভাল এক্সপিৰিয়েঞ্চ হৈছে, বহুতখিনি শিকিবলৈ পাইছোঁ। মই যেতিয়া ষ্টাৰ্টিঙত আৰম্ভ কৰিছিলোঁ, মানে পাৰ্চনেল এক্সপিৰিয়েঞ্চ আৰু, ষ্টাৰ্টিঙত যেতিয়া আৰম্ভ কৰিছিলোঁ মই মানে এনেকৈ লাৰ্জ স্কেলত কেতিয়াও কৰা নাছিলোঁ। এতিয়া যে কৰি আছোঁ সেইটোৱে মানে কয় যে মই কিমানখিনি ইয়াতে শিকিবলৈ পাইছোঁ আহি পেলাই। আৰু ইয়াতে বহুত মানে বেলেগ বেলেগ ধৰণৰ মানে আৰ্টিষ্ট লগ পাইছোঁ মই, আৰু চবেই ইমান ছাপৰ্টিভ। চবেই মানে কিবা এটা মানে কাৰোবাৰ ইটো সিটোৰ মানে কিবা অলপ চলপ ইফাল ইফাল হৈ গ'লেও মানে কেতিয়াও মানে শিকাই দিয়ে বা ছাপৰ্ট কৰে বা এনকাৰেজ কৰে, তেনেকৈ বহুত ভাল এক্সপিৰিয়েঞ্চ হৈছে। আৰু ফূৰ্তি লাগে ন এনেকৈ কৰি, যোনটো বস্তু কৰি ভাল পাওঁ ধৰক, সেইটো কৰিব পাৰিছোঁ। আনহাতে উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সমান্তৰালকৈ সূচনা হৈছে আন এক ৰোমাঞ্চকৰ পৰিৱেশৰ। ৰং তুলিকাৰে উৰণীয়া সেতুখনৰ সৌন্দৰ্য বৰ্ধনৰ কামত নিমজ্জিত হৈ পৰিছে এজাক তৰুণ তৰুণী। গীত মাতৰ আড্ডাৰ মাজেৰে চলিছে বিৰামহীন কৰ্ম। তৰুণ তৰুণীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে অসমৰ কলা সংস্কৃতি, জনগোষ্ঠীয় সাজ সজ্জা। ভাল লাগিছে, ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ বহুত ভাল লাগিছে, বহুত ফ্ৰী ফিল কৰিছোঁ উইথ এভৰিথিং ইউ নো, কালাৰ্ছ আৰু বেলেগ বেলেগ আৰ্টিষ্ট লগ পাইছোঁ, চ' সেইবাবে আৰু ভাল লাগিছে। কি নাম আপোনাৰ, ক'ৰ পৰা আহিছে? মোৰ নাম দেৱজানী হাজাৰিকা, মই নাৰেঙ্গীপুৰ আহিছোঁ। হয়, ফাৰ্ষ্ট টাইম মই আউটডোৰ এনেকৈ কৰি আছোঁ। চেলেঞ্জিং বুলি নকওঁ, কিন্তু চেলেঞ্জিং হয় কিছুমানৰ কাৰণে, কিছুমানৰ কাৰণে নহ'ব পাৰে, বাট মোৰ ভাল লাগিছে বিকজ আকাশৰ তলত আৰু আপুনি ইমান ধৰণৰ মানুহ লগ পায়, বেলেগ বেলেগ ধৰণৰ আৰ্ট আপুনি দেখা পাই আছে আৰু নতুন নতুন বস্তু আপুনি শিকিব পাব, সেইবাবে বেছি ভাল লাগিছে। এইদৰে এতিয়া দ্ৰুতগতিত আগবাঢ়িছে বহু প্ৰতীক্ষিত ছুপাৰ মাৰ্কেটৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য। ভিডিঅ' জাৰ্ণেলিষ্ট উৎপল ৰাণা আৰু কংকনৰ সহযোগত হিৰকজ্যোতি ডেকাৰ ৰিপৰ্ট, ঈশান নিউজ।